Dear students, পুনৰ স্বাগতম জনাইছো তোমালোকক কেনে আছা ঠিকে আছে ভালে আছে খবৰ খাতি আজি তোমালোকৰ কাৰণে খুব ইম্পৰ্টেন্ট ভিডিও এটা লৈ আহিছো সেইটো হৈছে তোমালোকৰ ইংলিছ গ্ৰামাৰ বা ইংলিছ পৰীক্ষাত ইংলিছ গ্ৰামাৰ সেকশনত সেন্টেন্স কাৰেকশনৰ এটা প্ৰশ্ন আহে সেন্টেন্স কাৰেকশন বুলি তাতে 3-4টা মান প্ৰশ্ন আহে তোমালোকক 3-4 নম্বৰ মান আহে খুব ইম্পৰ্টেন্ট টপিক এটা সেইটো তোমালোকে ক্লিয়াৰ হৈ যাব লাগিব তোমালোকক যেহেতু সেন্টেন্স কাৰেকশন খুব ইম্পৰ্টেন্ট সেই কাৰণে তোমালোকক সুবিধা হয়কে এই ভিডিও তোমালোকৰ কাৰণে লৈ আহিছো গতিকে তোমালোকে এই ভিডিওটো সম্পূৰ্ণকৈ চাবা সেন্টেন্স কাৰেকশন বহুত লৰা ছোৱালীয়ে কি কৰে পৰীক্ষাত নুবুজি পাৰে এই থৈ আহে গতিকে এই ভিডিওটো চাই লোৱা তোমালোকে তেনেকুৱা ধৰণৰ কোনো প্ৰশ্ন এই থৈ অহা কাম কৰিব নালাগে তোমালোকে সম্পূৰ্ণ 3-4টা যিমান আহে 100% এটেম্প কৰিব পাৰিবা মোৰ বিশ্বাস গতিকে আগন্তুক যি HSLC পৰীক্ষা মেট্ৰিক পৰীক্ষা আছে সেই কিটা পৰীক্ষাৰ কাৰণে খুব ইম্পৰ্টেন্ট যি কিটা প্ৰশ্ন হ'ব সেই প্ৰশ্নখিনি বাছি লৈ তোমালোকক মই এই ভিডিওটোত আলোচনা কৰিব আগবাঢ়িছো গতিকে তোমালোকৰ বেনিফিটৰ কাৰণে বনোৱা ভিডিও তোমালোকে ভিডিওটো চাবা ঠিক আছে সেন্টেন্স কাৰেকশন ফৰ ক্লাস 10 তাৰমানে HSLC ৰ কাৰণে মেট্ৰিক পৰীক্ষাৰ্থীৰ কাৰণে খুব ইম্পৰ্টেন্ট এটো পৰীক্ষাত আহি থাকে সেন্টেন্স এটা কাৰেকশন কৰিবলৈ যাওঁতে এটা সেন্টেন্স দিছে সেই সেন্টেন্সত কি ভুল থাকিব পাৰে হেতু মেইন কথা তোমালোকে যে সেন্টেন্সটো পঢ়িবা তাত যে ভুল আছে সেই ভুলটো বিচাৰি উলিওৱাটো মেইন যেতিয়া ভুলটো বিচাৰি পাব তেতিয়াহে তোমালোকে শুদ্ধটো কৰিব পাৰিবা হা নহয় গতিকে আমি কোড ভুল আছে হেতু বিচাৰিবৰ কাৰণে তোমালোকে মেইনলি সেই সেন্টেন্সত তোমালোকে লক্ষ্য কৰিব লাগে নাউনত ভুল থাকিব পাৰে pronoun ভুল থাকিব পাৰে adjective adverb মানে preposition প্ৰায় preposition ভুলকে দিয়া থাকে article ভুলকে দিয়া থাকে আৰু determiner খুব important determiner ভুলকে দিয়া থাকে number verb ভুলকে দিয়া থাকে tense formটো ভুলকে দিয়া থাকে এনেকে বিভিন্ন ধৰণৰ ভুল কৰি তোমালোকক সেন্টেন্সটো দিয়া থাকে আৰু তোমালোকে সেই ভুলটো চিনি পাব লাগিব আৰু তাক শুদ্ধ কৰিব লাগিব আৰু শুদ্ধ কৰাৰ লগে লগে তোমালোকে 3-4টা আহে 3-4টা তো তোমালোকে কৰিব পাৰিলে 3-4 নম্বৰ ইজিলি পাই যাবা ঠিক আছে তেতিয়াহলে আমি আজিৰ সেশনটো আৰম্ভ কৰো লেটস গেট স্টাৰ্টেড আমি সেন্টেন্স কাৰেকশন শুদ্ধকে ভালকে জানিবলৈ হলে আমি সেন্টেন্স কিটা প্ৰেক্টিস কৰিব লাগিব হয় না কোত কি ভুল থাকিব পাৰে সেই ভুল কিটা আমি ধৰিব লাগিব বা বিচাৰি উলিয়াব লাগিব আৰু তাক শুদ্ধ কৰিব লাগিব কোত ভুল থাকিব পাৰে কেনেকুৱা ধৰণৰ ভুল থাকিব পাৰে আমি এক্সাম্পলৰ সৈতে জানি লওঁ ঠিক আছে Do you need some book? প্ৰথম প্ৰশ্নটো আছে ইয়াত চোৱা প্ৰথম সেন্টেন্সটো আছে Do you need some book? ইয়াত কি ভুল আছে এই সেন্টেন্সত কি ভুল আছে এই সেন্টেন্সটো চোৱা Do you need some book? এইটো হৈছে ইন্টাৰগেটিভ সেন্টেন্স এইটো হৈছে ইন্টাৰগেটিভ সেন্টেন্স এইটো হৈছে ইন্টাৰগেটিভ সেন্টেন্স ইন্টাৰগেটিভ সেন্টেন্সত ইয়াত এইটো some ডিটাৰমিনাৰ বহুৱা আছে some হৈছে এটা ডিটাৰমিনাৰ হয় নে ডিটাৰমিনাৰ some হৈছে এটা ডিটাৰমিনাৰ কিন্তু ইন্টাৰগেটিভ সেন্টেন্সত আমি ডিটাৰমিনাৰ some বা any বহাব যদি দিয়ে তেতিয়াহলে ইন্টাৰগেটিভ সেন্টেন্সত আমি সদায় কি বহাব লাগিব some any ইন্টাৰগেটিভ বহাব লাগিব any ইন্টাৰগেটিভ ঠিক আছে আমি ইন্টাৰগেটিভ সেন্টেন্সত সদায় কি বহাব লাগিব any ইন্টাৰগেটিভ any ডিটাৰমিনাৰ বহাব লাগিব any ডিটাৰমিনাৰ গতিকে ইয়াত কি হ'ব লাগিছিল Do you need এইটো some to হ'ব নালাগিছিল কি হ'ব লাগিছিল any book তেতিয়া এটো শুদ্ধ হৈ যাব হয়নে তেতিয়া এই সেন্টেন্সটো শুদ্ধ হৈ গল এতিয়া দুই নম্বৰ সেন্টেন্সলৈ মন কৰা Will you give me any money Will you give me any money এইটো এটা ইন্টাৰগেটিভ সেন্টেন্স এইটো প্ৰশ্ন উদিছে নে Will you give me any money ইয়াত any দিয়া আছে গতিকে এটো শুদ্ধ হ'ব লাগিছিল ভুল কোট হৈ গল আমাৰ ইয়াত কবাত ভুল হোৱাটো কাৰণ কি আছে চাব লাগিব any ইয়াতে ভুল আছে কিয় ভুল আছে ইন্টাৰগেটিভ সেন্টেন্সটো কেতিয়াবা some বহিব পাৰে তাৰ কেতিয়া some বহিব যদিহে প্ৰশ্নটো কিবা পজিটিভ আশা কৰি পেলাই যদি প্ৰশ্নটো কৰা হৈছে পজিটিভ আশা লৈ পেলাই যদি প্ৰশ্নটো কৰা হৈছে আশা লৈ যদি প্ৰশ্নটো কৰা হৈছে তেতিয়া হলে তাৰ আগত আমি some ডিটাৰমিনাৰ বহাব লাগে এতিয়া চোৱা ইয়াত এতিয়া চোৱা
ইয়াত প্ৰশ্নটো কি কৈছে will you give me any money মোক অকনমান পইচা দিবা নেকি হেতুটো তেনেকৈ কোৱা নহয় আমি কি কওঁ ইয়াতে কি হ'ব লাগিছিল will you give me some money হ'ব লাগিছিল কিয় এই প্ৰশ্নটো কৰা হৈছে পজিটিভ মানে পইচাটো অকমান পাম নেকি বুলি হে আশাতে এই প্ৰশ্নটো কৰা হৈছিল হয় নাই বিচৰা পইচাটো খোজা হৈছিল বা বিচৰা হৈছিল গতিকে আশাটো পজিটিভ আছে ইয়াত দেই এই পজিটিভ হোৱা কাৰণে ইয়াত আমি কি কৰিব লাগিব some preposition বহাব লাগিব ইয়াত money বিচাৰিছে নে এটো আশা কৰিয়ে বিচাৰিছে will you give me some money এটো exception কেছত হে আমি some বহাব লাগিব কেতিয়াবা নহলে প্ৰায় আমি interrogative sentence ত কি বহাম any interrogative sentence ত আমি any determiner বহাম ঠিক আছে next question this book is most expensive than that etu then hobo lagisil etu that hoise etu then that ঠিক আছে this book is most expensive than that এই question tut bhul kot ase etu hoise this book is most expensive than that ei sentence tut bhul hoise ki ei sentence tu hoise comparative degree ase comparative degree তোমালোকে নিশ্চয় জানা positive degree comparative degree and superlative degree হয়নে তিনটা ডিগ্ৰী আছে এটো comparative degree আছে গতিকে comparative degree দুটা বস্তুৰ মাজত তুলনা কৰিছে দুটা বস্তুৰ মাজত তুলনা কৰিলে কি হয়গে comparative হৈ যায় হয়নে গতিকে দুটা বস্তুৰ মাজত তুলনা কৰিলে comparative degree তত more কেতিয়াও ব্যৱহাৰ কৰা নহয় এটো most to কি ব্যৱহাৰ কৰা হয় এটো superlative degree most ব্যৱহাৰ কৰা হয় গতিকে এই sentence to দুটা this book is more expensive than that হেইটুতকে এইখন কিতাপতকে এখন কিতাপ বেছি দামী বুলি ক'ব বিচাৰিছে মানে দুখন কিতাপৰ মাজত তুলনা আৰু দুখনৰ মাজত তুলনা কৰিলে সদায় comparative degree মানে গতিকে এটো most হ'ব না লাগিছিল এটো more হ'ব লাগিছিল this book is more expensive than that এনেকুৱা হ'ব লাগিছিল ঠিক আছে next দিছে he is comparatively better today এটো comparative degree sentence হয় ইয়াত কি হৈছে চোৱাচোন এটো comparative degree sentence হয় comparatively better এটো better to হৈছে good better best হয়নে এটো comparative degree আছে গতিকে এটো comparatively এটো better শব্দটোৱে comparative degree বুজাইলে দেখোন এটো comparatively এটো মানে দৰকাৰে নাছিল হয়নে unnecessarily দিয়া হৈছে এটো he is better today গতিকে এটো যেটো better আছে ই নিজেই ভাবটো নিজেই কি হৈছে comparative degree আছে গতিকে ইয়াক comparatively বুলি নতুনকে শব্দ এটা লগোৱাৰ কোনো দৰকাৰ নাই ঠিক আছে next question she came yesterday night এই sentence টোত কি ভুল আছে yesterday কি দৰকাৰ ইয়াত ব্যৱহাৰ নহয় she came last night হ'ব আকৌ last night হয়নে last night এইটো sentence টো suitable হ'ব গতিকে এইটো হ'ব লাগিছিল clear next one she is senior than you ইয়াতে তোমালোকে এটা কথা লক্ষ্য ৰাখিবা senior খুব ইম্পৰ্টেন্ট কথা দেই ভালদৰে মন দি শুনাচোন senior inferior junior মানে বা superior এগলে ৰ হয়ছন লাগ হয়নে superior এইবিলাকৰ পিছত সদায় preposition টো কি বহাব লাগিব to preposition বহাব লাগিব গতিকে এটো কি হ'ব লাগিছিল she is senior to you হ'ব ঠিক আছে to you next this plant is superior than that এটো superior আছে গতিকে ইয়াতো then হ'ব না লাগিছিল কি হ'ব লাগিছিল to হ'ব লাগিছিল হয়নে next health is preferable than wealth এটো preferable ৰ পিছতো সদায় to হ'ব preferable শব্দটোৰ পিছত সদায় to preposition বহাব লাগে গতিকে health is preferable to wealth এইবিলাক তোমালোকৰ prepositionটো বহাব লাগে দেই দুইটা কাম হৈছে তোমালোকৰ sentence correctionও হৈ আছে prepositionৰ কামো হৈ আছে ইয়াত চোৱা preposition ভুলকে দিয়া আছে ইয়াত it was a clouded night তোমালোকে যে
কোবা ভাত চাত খালে কি হ'ব বৰ টেষ্টি আছিলে বা কিবা এটা বস্তু খালে কি বৰ টেষ্টি আছিলে নে টেষ্টফুল আছে বুলি কবা টেষ্টি বুলি কবা নে টেষ্টফুল বুলি কবা টেষ্টি বুলি কবা না তেতিয়াহলে ক্লাউডি হ'ব লাগিছিল ক্লাউড যদি বৰ ক্লাউড হৈ আছে তেতিয়াহলে তো ক্লাউডি হ'ব লাগিছিল না ইট ওয়াজ এ ক্লাউডি নাইট হ'ব তেতিয়াহলে ক্লাউডেড নাইট নহয় এটো ক্লাউডি নাইট হ'ব ঠিক আছে no less than 70 books were on the table ইয়াত কি হৈছে no less than ইয়াতে ভুলটো ইয়াত আছে no less than 70 books were on the table এটো আছে books ভাবটো কি নাউনটো কি আছে books এটো আছে countable আমি books count কৰিব পাৰো নাই গন্তি কৰিব পাৰো নাই 1 2 3 এখন দুখন তিনিখন আমি countable হয়তিকে গন্তি কৰিব পাৰো হয় নে বুকছক আমি গন্তি কৰিব পাৰো কিন্তু কিছুমান এনেকুৱা বস্তু থাকে যিকিটানিক আমি গন্তি কৰিব নোৱাৰো আনকাউন্টেবল থাকে আনকাউন্টেবল হয় নে আনকাউন্টেবল আৰু কাউন্টেবলৰ ক্ষেত্ৰত সদায় ফিউৱাৰ হ'ব নো লেস নহয় ফিউৱাৰ ব্যৱহাৰ কৰা হয় আৰু আনকাউন্টেবলৰ ক্ষেত্ৰত লেস ব্যৱহাৰ কৰা হয় গতিকে ইয়াত কি দিলে এটো লেস দিলে নাই লেস দিলে হয় নাই আৰু ইয়াত লেস দিছে হয়নে এল ই ডাবল এস লেস আৰু নাউনটো কি আছে কাউন্টেবল আছে উল্টা হৈ গল নাই উল্টা হৈ গল কাউন্টেবলৰ ক্ষেত্ৰত ফিউৱাৰ হ'ব লাগিছিল হয় না আনকাউন্টেবল লগতহে লেস কিন্তু ইয়াতো নাউনটো কি আছে কাউন্টেবল আছে হয় না গন্তি কৰিব পৰা নাউন আছে তাৰ মানে 1 2 3 4 এনেকে গন্তি কৰিব পাৰো কিন্তু কিছুমান বস্তু যেনেকে এটা গাখীৰ পানী হয় না দেনবা তুমি সহায় কৰিছা হে হয়তো গন্তি কৰিব পৰা হেল্প হেতু গন্তি কৰিব পৰা না যায় হয় নে হেকিটা আনকাউন্টেবল হেবিলাকৰ ক্ষেত্ৰত কি হ'ব লেস হ'ব হয় নে আৰু কাউন্টেবল যদি হয় তেতিয়ালে 1 2 3 4 গন্তি কৰিব পাৰো তেতিয়া হলে আমি কি ব্যৱহাৰ কৰিম ফিউৱাৰ ব্যৱহাৰ কৰিম গতিকে এটো শুদ্ধ কি হ'ব নো ফিউৱাৰ দেন 70 books were on the table এটো হ'ব লাগিছিল হয়নে ঠিক আছে next এই sentence to চোৱা the sceneries of Nainital is very attractive the sceneries of Nainital is very attractive ইয়াত ভুল কি থাকিলে ইয়াত এই নাউনটো ভুলকে দিয়া আছে চোৱা এই নাউনটোত কি ভুল আছে মই তোমালোকক কৈ আছো এই নাউনটো সদায় সিঙ্গুলাৰ ফৰ্মত ব্যৱহাৰ কৰা হয় scenery এটো এনেকুৱা হ'ব লাগিছিল ইয়াক আমি প্লুৰেল কৰিব নোৱাৰো sceneries কৰি পেলা আমি ভুল কৰিব নালাগে এটো ইয়াতে হেটোই ভুল কৰি দিলে ঠিক আছে গতিকে এটো সিঙ্গুলাৰ ফৰ্মত ব্যৱহাৰ কৰিব লাগে scenery of Nainital is very attractive ঠিক আছে এটা next চোৱা all the furnitures are stolen all the furnitures are stolen এই কোৱেশ্চনটোত কি হৈছে এই সেন্টেন্সটোত কি হৈছে এই ফাৰ্নিচাৰ মানে ইয়াত নাউন আছে এটো ফাৰ্নিচাৰ শব্দটো সদায় আমি কি ফাৰ্নিচাৰ ই নিজে নিজে এটো প্লুৰেল ফৰ্মত আছে ই প্লুৰেল ফৰ্মতে আছে ইয়াৰ প্লুৰেল ফৰ্মত যেনেকে ইউ টু ই সিঙ্গুলাৰো ইউ প্লুৰেলো ইউ হয় নাই গতিকে ইয়াত ফাৰ্নিচাৰ শব্দটো সিঙ্গুলাৰো ফাৰ্নিচাৰে হয় প্লুৰেলো ফাৰ্নিচাৰে হয় ইয়াক এস লগাব নালাগে ইয়াত এস লগাই পেলা ভুল কৰি দিলে all the furniture are stolen মানে ফাৰ্নিচাৰৰ পিছত এস কেতিয়াও লগোৱা নহয় হয়নে he had bought many furnitures মানে ফাৰ্নিচাৰ ইয়াতো হে একে ভুল কৰি দিলে he had bought many furniture হ'ব লাগিছে না ফাৰ্নিচাৰ many হক বা জি এটো প্লুৰেল ফৰ্মত আছে গতিকে এই ফাৰ্নিচাৰ ইয়াত এস লগাই পেলা আমি প্লুৰেল কৰিব নালাগে এটো অলৰেডি ই প্লুৰেল ফৰ্মতে থাকে next one she gave me all the information ইয়াত ভুলটো কি হৈ গল এই সেন্টেন্সটোত ভুল আছে ইনফৰমেশন শব্দটোৰ লগত আমি এস কেতিয়াও যোগ নকৰো গতিকে এটো ভুল হৈ গল she gave me all the information ইয়াত আমি এস যোগ কৰিব নালাগে ইনফৰমেশন ইয়াক আমি প্লুৰেল কৰি থাকিব নালাগে The teacher gave us many useful advices. The teacher gave the teacher gave us many useful advices. Advice দিয়াৰ কথা কৈছে হয়নে advice দিয়াৰ কথা কৈছে advice
এডভাইস তো আমি কাউন্ট কৰিব পাৰো জানো 1 2 3 4 কে 1 2 3 4 কে আমি এডভাইস গন্তি কৰিব জানো পাৰিম জানো তুমি এটা এডভাইস দিলা দুটা এডভাইস দিলা তেনেকে নহয় না অকনমান কিছু এডভাইস দিলা হেতু এডভাইস তো আমি কাউন্ট কৰিব নোৱাৰো এডভাইস তো আমি কি কৰিব নোৱাৰো কাউন্ট কৰিব নোৱাৰো হয় না সেই কাৰণে আমি এডভাইস কাউন্ট কৰিব নোৱাৰো যদি এই মেনি ডিটাৰমিনাৰটো আমি ব্যৱহাৰ কৰিব নোৱাৰিম মানে এইটো মেনি টু কাউন্টেবলৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হয় কাউন্টেবলৰ ক্ষেত্ৰতহে মেনি ব্যৱহাৰ কৰা হয় আৰু আনকাউন্টেবলৰ ক্ষেত্ৰত আমি কি ব্যৱহাৰ কৰিব লাগিব আনকাউন্টেবলৰ লগত যাক আমি গন্তি কৰিব নোৱাৰো তাত আমি সদায় মাছ ব্যৱহাৰ কৰিব লাগে গতিকে এইটো মেনি জেগাত কি হ'ব লাগিছিল মাছ হ'ব লাগিছিল তেতিয়া এইটো শুদ্ধ হৈ গ'ল the teacher gave us much useful advice এইটো হ'ব ঠিক আছে এই মেনিটো নহ'ব ক্লিয়াৰ next kettles are grazing in the field kettles are grazing in the field ইয়াত কি ভুল হৈ আছে এই নাউনতে ভুল হৈ গ'ল ইয়াতো kettles এটো kettle শব্দটো আমি plural form s লগাই থাকিব নালাগে kettle are grazing in the field kettle শব্দটো ই নিজে plural formতে থাকে s লগাই থাকিব নালাগে kettle লগত কেতিয়াও s লগাব নালাগে আমি ঠিক আছে the police is looking into the matter মানে the police is looking into the matter the police সদায় plural form ই সদায় plural form হয় police to সদায় plural form মতে থাকে হয়নে গতিকে এই শব্দটো plural form হয় police দেই police to plural form plural form লগত আমি যদি subject to plural number হয় তেতিয়া হলে আমি কি কৰিব লাগে m is r ভিতৰত r হ'ব হয় না the police are looking into the matter হয়নে গতিকে এটো কি হ'ব লাগে পুলিশ r হ'ব লাগিছিল is নহয় কাৰণ যদিহে এটো সাবজেক্ট টু প্লুৰাল ফৰ্ম হয় তেতিয়া হলে r হ'ব is নহয় সিঙ্গুলাৰ হলে is হ'ব সিঙ্গুলাৰ হলে is হ'ব প্লুৰাল হলে r হ'ব হয়নে ক্লিয়াৰ ঠিক আছে one of the books are very costly a sentence to one of the books are very costly one of the books are very costly এত কি কলে চোৱাচোন books কেবাখনো কিতাপ আছে তাৰ ভিতৰত এখন one of the কিতাপ কেবাখনো আছে তাৰ ভিতৰত এখনহে কথা কৈছে এখনৰ যদি কথা কলে তো ইয়াত r নহব নহয় সিঙ্গুলাৰ হলে তো is হ'ব ন হয়নে এটো is হ'ব one of the books is very costly হ'ব লাগিছিল next each of the boys answered the question correctly কি দিছে each of the boys answered the questions correctly ইয়াত কি আছে চোৱা each determiner ব্যৱহাৰ কৰা হৈছে each কি determiner ব্যৱহাৰ কৰা হৈছে each আৰু every লগত সদায় যেটো each আৰু every পিছফালে যেটো noun বহায় এটো সদায় কি হ'ব singular হ'ব ঠিক আছে each আৰু every পিছফালে বহি থকা noun সদায় singular হ'ব ইয়াত কি দিলে দিল each of the boys দি দিলে যে এটো boys হ'ব না লাগিছিল each of the boy হ'ব হয়নে the old is generally respected এই সেন্টেন্সটোত কি ভুল হৈ গল the old is generally respected ইয়াত the old বুলি জানা বৃদ্ধ সকলক কি কৰায় সাধাৰণতে ৰেসপেক্ট কৰায় সব জায়গাতে আমি বৃদ্ধ মানে বয়সস্থ ব্যক্তি সকলক আমি সন্মান কৰিব লাগে হয় না old তেতিয়া হলে এটো old শব্দটোৱে কি বুজালে এটো বৃদ্ধ শ্ৰেণীৰ সকলো ব্যক্তিকে সমাজৰ বৃদ্ধ শ্ৰেণীৰ সকলো ব্যক্তিকে বুজোৱা হৈছে গতিকে এটো plural ফৰ্মত আছে plural ফৰ্মত old plural ফৰ্মত থাকিলে আমি কি কৰিব লাগিব are হয় না are generally respected হ'ব ঠিক আছে next এই sentence টো চোৱা this house is built of bricks এই কোৱেশ্চনটোত এই সেন্টেন্সটোত কি ভুল হৈ গল brick এইটো brick শব্দটো আমি plural কৈ দিব না s যোগ কৈ নিদিও brick শব্দটো ই নিজে নিজে plural ফৰ্মত হয় না গতিকে এইটো ইয়াক আমি singular plural আৰু s লগাই থাকিব নালাগে গতিকে ইয়াৰ plural ফৰ্মটো আমি বনাই থাকিব নালাগে the house is built of brick ইয়াৰ পিছফালে s কেতিয়াও নালাগে brick
ব্ৰিকৰ পিছফালে s কেতিয়াও নালাগে ব্ৰিক মানে কি আছিল ইটা আছে ঠিক আছে বাৰু next question next sentence how many pens are there in 3 dozens ইয়াতো ঠিকে আছিল how many pens are there in 3 dozens a dozens এটো ডজনৰ পিছফালে আমি s যোগ নকৰো এটো ডজন এই ডজনৰ পিছত আমি s যোগ নকৰো এটো 100 এটো hundreds নহব এটো 100 হ'ব হয়নে যেনেকে 100 হয়নে 100 200s নহব 200 হ'ব এনেকে 200 কিছুমানে 200 লিখা লাগা লাগে এটো দুটা 100 হৈ গল যে হেকানে প্লুৰাল বুলি ভাবে কিন্তু নহয় এটো s কৈ থাকিব না লাগে হয়নে 100s লিখিলে ভুল হ'ব হয়নে thousands 3000s যদি 3000 লিখিবলৈ যাও 3000 পিছফালে s কেতিয়াও যোগ কৰা নহয় 3000 বুলিয়ে কোৱা হয় মানে 1000 3000 ঠিক আছে এটো ডজনছৰ পিছতো আমি s যোগ কৰিব না লাগে 100 ৰ পিছফালে s যোগ নহয় আৰু 1000 ৰ পিছফালে s যোগ নহয় ঠিক আছে next question next sentence 2 hours are a long time to wait 2 hours are long time to wait ইয়াত কি ভুল হৈ গল সোৱা 2 ঘণ্টাক একেলগতে কোৱা হৈছে ইয়াত আর আমি ব্যৱহাৰ নকৰো তেতিয়ালে ইজ হ'ব লাগিছিল 2 hours is a long time to wait হ'ব লাগিছিল next 3 miles are a long distance to travel on foot 3 miles are a long distance to travel on foot 3 miles are এটো যেনেকে 2 hours hours পিছত r ব্যৱহাৰ হোৱা নাছিল ঠিক তেনেকৈ 3 miles পিছফালেও কি নহয় r ব্যৱহাৰ নহয় is হ'ব হয়নে এটো একেলগতে কোৱা হৈছে 3 miles it is a 3-member committee it is a 3-member committee এটো শুদ্ধ হৈ আছে এটো ভুল কতো নাই এটো ভুল কে দিয়া হলে এটো s কৈ দিলেতেন মানে ভুল এটো এই সেন্টেন্স টো এনেকে আহে পৰীক্ষাত it is a 3 members committee বুলি দিয়ে 3 members committee আসলে 3 members committee at s না লাগিব এটো s নোহাকে এটো অকল মেম্বাৰে হ'ব গতিকে এই সেন্টেন্স টো শুদ্ধই হৈ আছিল ঠিক আছে লাস্ট সেন্টেন্স টো কি আছে সোৱা এই সেন্টেন্স টোত আছে it is a 3 years degree course এটো degree course হয়নে 3 years degree course it is a 3 years degree course এই সেন্টেন্স টো সোৱা কি হৈছে 3 years হয়নে 3 years এটো years হ'ব না লাগে এটো 3 year হ'ব 3 year হ'ব যেনেকে এটো মেম্বাৰ হৈছিল নহয় মেম্বাৰছ নহব ঠিক তেনেকৈ এটো 3 years নহব 3 year degree course হ'ব ঠিক আছে ক্লিয়াৰ next a question to soa one should love his country yate অকমান incomplete হৈ গলে sentence to one should love one's country a hobo etu hobo his country na hobo one's country hobo jeneke one should dile na one should once love one's country etu hobo lagisil the climate of Shillong is cooler than Guwahati the climate of Shillong is cooler than Guwahati etu ki hoise Shillong aru Guwahati কি কম্পেয়াৰ কৰা হৈছে ক্লাইমেট কম্পেয়াৰ কৰা হৈছে ক্লাইমেট মানে হৈছে কি হৈছে ক্লাইমেট মানে হৈছে জলবায়ু হয়নে গুৱাহাটী আৰু শিলঙৰ মাজত তুলনা কৰা নাই গুৱাহাটী আৰু শিলঙৰ ক্লাইমেটৰ মাজত তুলনা কৰিছে ইয়াত কিন্তু দেন গুৱাহাটী বুলি দিলে যে এটো ক্লাইমেট শিলঙৰ ক্লাইমেটৰ লগত গুৱাহাটীৰ ক্লাইমেটে তুলনা কৰি আছিল তেতিয়ালে ইয়াত কো পাহেৰি গুৱাহাটী এটো দেন নহব এটো ইয়াত নহব কি হ'ব দা climate of Shillong is cooler than that of Guwahati that of cooler etu then hobo lagisil cooler than that of Guwahati tetia Guwahatir climate ke Shillongor climate ki hoy thanda etia hetu he bujale নহলে এই sentence tu ki asile Guwahati ke Shillongor climate Guwahatit ke Shillongor climate thanda buli kai asile Guwahati logot tulona kora na Guwahatir climate logot he tulona korise gotike ei sentence ta eneke likhibo lagi asile hane ei sentence tumaloke note down koribo para khub important question porikhat khub ahi thake the roads of Delhi are wider than Shillong the roads of Delhi are wider than Shillong yato eke condition hoy ase
ইয়াতো কি হৈছে শিলঙৰ লগত কি কৰিলে দিল্লীৰ ৰোডৰ লগত তুলনা কৰিলে শিলঙৰ ৰোডৰ লগতহে তুলনা কৰিছে গতিকে the roads of Delhi are wider than those over here those of Shillong কাৰণ ইয়াত কি হৈছে plural former কথা কৈ আছে তো are ব্যৱহাৰ হৈ আছে নহয় না roadsৰ কথা কৈ আছে plural number গতিকে এটো plural number হলে ইয়াতো those কৰিব লাগিব এটো singular হোৱা কাৰণে ডেট কৰা হৈছিল ঠিক আছে এই কোৱেশ্চনটো তোমালোকৰ খুব ইম্পৰ্টেন্ট হয় আৰু এটা কোৱেশ্চন তোমালোকৰ এই কোৱেশ্চনটো খুব ইম্পৰ্টেন্ট কোৱেশ্চন এটো কোৱেশ্চনটো খুব ইম্পৰ্টেন্ট কোৱেশ্চন I you and he helped her এই কোৱেশ্চনটো একদম ইজিলি কৰিব পৰা যায় ইয়াৰ ফৰ্মুলা আছে 2 + 3 + 1 মই ইয়াত লিখিয়ে দিছো তোমালোকক 2 + 3 + 1 তাৰ মানে এইটো 2 মানে হৈছে সেকেন্ড পাৰসন আৰু 3 মানে হৈছে থাৰ্ড পাৰসন এইটো পাৰসনৰ কথা লিখিছো মই থাৰ্ড পাৰসন আৰু 1 মানে হৈছে ফাৰ্স্ট পাৰসন তাৰ মানে ইয়াত সাবজেক্টটো তিনটা আছে তিনটা pronoun সাবজেক্ট হিচাপে আছে কি কি আছে I you আৰু he তিনটা pronoun আছে হয়নে তেতিয়াহলে I টো হৈছে কি I টো হৈছে ফাৰ্স্ট পাৰসন you টো হৈছে সেকেন্ড পারসন আৰু he টো হৈছে থাৰ্ড পারসন ইয়াত সিধা সিৰিয়ালি আছে সিৰিয়ালি নাথাকিব পাৰে ইয়াত সিৰিয়ালি নাথাকিব পাৰে I you he এটো পারসন তোমালোকে নিশ্চয় জানা পারসন এটো I হৈছে ফার্স্ট পারসন you হৈছে সেকেন্ড পারসন he হৈছে থার্ড পারসন গতিকে আমি এই ফর্মুলা মতে লিখিম কি লিখিম সেকেন্ড পারসনটো প্ৰথম লিখিব লাগিছিল সেকেন্ড পারসনটো কি আছিল you গতিকে you লিখিলো হয়নে এতিয়া থার্ড পারসন তাৰ পাছত থার্ড পারসন হয় নাই এটো কমা দিব লাগিব থার্ড পারসন লিখিম কি আছে he তাৰ পাছতে and তাৰ পাছত ফার্স্ট পারসন লিখিম I helped her এই ফর্মুলা মতে লিখিলে হল ইয়াত একো ভুল নাই গুটে ঠিকে আছে খালি এটো পারসন খিনি লিখোতে উল্টা পুল্টা কৰি দিলে হবো ঠিক আছে নেক্সট you I and he are responsible for her failure ইয়াতো একে আছিল কথাটো ইয়াতো তিনটা কি আছে pronoun subject হিচাপে আছে ইয়াকো আমি এই ফৰ্মুলা মতে 2 + 3 + 1 ফৰ্মুলা মতে লিখিব পাৰিলোহেতেন কিন্তু নোৱাৰো ইয়াত নোৱাৰা কাৰণটো কি জানানে নোৱাৰা কাৰণটো হৈছে ইয়াত failure মানে কিবা এটা কথা স্বীকাৰ কৰিছে যদি স্বীকাৰ কৰো কিবা এটা মই ভুল কৰিছো হে ভুল যদি স্বীকাৰ কৰা বাক্য থাকে আৰু তিনটা যদি pronounটো subject হিচাপে থাকে তেতিয়াহলে আমি এই ফৰ্মুলা নহয় 2 + 3 + 1 ফৰ্মুলা নহয় আমি 1 + 3 + 2 আৰু যদি এই ভুল স্বীকাৰৰ কথা নাহে তেতিয়াহলে ভুল স্বীকাৰৰ কথা যদি বাক্যটোত কোৱা নাই তেতিয়াহলে এই সেন্টেন্স মতে যাব আৰু ভুল স্বীকাৰৰ কথা কলে আমি এই ফৰ্মুলা মতে যাব লাগিব এটো ভুল স্বীকাৰৰ কথা কৈছে গতিকে এটো কি হ'ব আমি ফার্স্ট পারসন এটো ফার্স্ট এটো you to সেকেন্ড আৰু he হৈছে থাৰ্ড হয়নে এটা আমি কোনটো ফৰ্মুলা মতে লিখিম এইটো ফৰ্মুলা মতে হয়নে এতিয়া ফৰ্মুলা মতে গলে কি হ'ব ফার্স্ট আমি লিখিব লগিয়া আছিল ফার্স্ট পারসন তো I কমা তাৰ পাছত লিখিব লগিয়া আছিল থাৰ্ড পারসন আছে he হয়নে and সেকেন্ড পারসন you are responsible for her failure ইয়াতে মানে ফেইল হোৱাৰ কথাটো স্বীকাৰ কোন আমি তিনটা I he and you মই তই আৰু মই তেও আৰু তুমি এই তিনটাই তেও ফেইল হোৱাৰ কাৰণে দায়ী ভুলটি স্বীকাৰ কৰিছে সেইকাৰণে ভুল স্বীকাৰ কৰা বাক্যত এই 1 + 3 + 2 আৰু ভুল যদি স্বীকাৰ কৰা নাথাকে আৰু তিনটা pronoun subject হিচাপে থাকে তেতিয়াহলে আমি কি কৰিব লাগিব 2 + 3 + 1 এই ফৰ্মুলা তোমালোকে এই সেন্টেন্স দুটা ফৰ্মুলা তোমালোকে নোট ডাউন কৰি লোৱা এই কোৱেশ্চনটো এটা নহয় এটা তোমালোকৰ নিশ্চয় আহিব ঠিক আছে নেক্সট Mr. Datta is an authority in the subject Mr. Datta is an authority in the subject এইটো into হ'ব নালাগিছিল অটো on হ'ব লাগিছিল এইটো প্ৰিপজিশন বহাবলৈ দিছিলে on হ'ব ইয়াত write with black ink write with black ink এইটো write in হ'ব write in black ink ইংকত লিখিছানে গতিকে in হ'ব এইটো with নহব এইটো প্ৰিপজিশন বহাবলৈ দিছে the bank issued me a check of rupees 500 check of rupees 500 নহব হয়নে a check for এইটো off হ'ব নালাগিছে এইটো for check for rupees 500 এনেকুৱা ক্ষেত্ৰত সদায় for প্ৰিপজিশন ব্যৱহাৰ হয় দুইটা প্ৰশ্ন তেনেকে প্ৰেক্টিছ কৰিব পাৰা তোমালোকে এনেকুৱা কোৱেশ্চন আহে he paid
he paid the money by cash নহব এটো in case যদি cash দিছে যদি তেওঁ পইচাটো cash দিছে তেতিয়াহলে in case হ'ব he paid me in check এটো চেকত দিছে নে পইচাটো চেকৰ সহায়ত গতিকে এটো by check হ'ব হয়নে এটো by check হ'ব এটো উল্টা হৈ গল এটো ইয়াতে in হ'ব লাগিছিল ইয়াতে by হ'ব লাগিছিল হয় না উল্টাকে দিলে ঠিক আছে এইকিটা কোৱেশ্চন খুব ইম্পৰ্টেন্ট দে এটো প্ৰিপজিশন বহাবল দিছিলে তোমালোকে ক্লিয়াৰ কৰি লবা কি হ'ব লাগিছিল এটো by হ'ব লাগিছিল এটো in হ'ব লাগিছিল এটো for হ'ব লাগিছিল হয়নে এটো in হ'ব লাগিছিল তাৰপিছতে এটো হ'ব লাগিছিল on ক্লিয়াৰ এই নোট ডাউন কৰিব পাৰা তোমালোকে next she is appointed for the post she is appointed for the post এটো for নহয় এটো to হ'ব এটো প্ৰিপজিশন বহাব দিছে she is appointed to the post হ'ব ঠিক আছে I have been living here since 10 years এটো since বা for কোড ব্যৱহাৰ কৰা হয় তাৰ নিয়ম আছে since যদি starting point to কিবা এটা কাম বুজাবতো ন কিবা এটা কামৰ starting point to যদি আমি জানো তেতিয়াহলে since হ'ব আৰু যদি কামটোৰ starting point to মানে কেতিয়াৰ পৰা আৰম্ভ হৈছিলে সেই কথাটো নাজানো তেতিয়াহলে for ব্যৱহাৰ কৰা হয় এতিয়া চোৱা I have been living here since 2010 মানে since 10 years বুলি দিলে since 10 years দেখিলানে I have been living here since 10 years 10 years 10 বছৰ কেতিয়াৰ পৰা 10 বছৰ start কেতিয়া হৈছিলে আৰু কেতিয়ালৈকে 10 বছৰ হৈ গল কামটো আৰম্ভ কেতিয়া হ'ল ইয়াত নকলে নহয় 10 বছৰ বুলিহে কলে হয় নহয় গতিকে এটো আমি কামটো আৰম্ভণি পইণ্টটো মানে starting point to definite নহয় নিৰ্দিষ্ট নহয় আমি ডাইৰেক্টলি ক'ব নোৱাৰিম যে এতিয়াই আৰম্ভ হৈছিল এই দিনটোতে আৰম্ভ হৈছিল এই মাহটোতে আৰম্ভ হৈছিল বা এই বছৰটোতে আৰম্ভ হৈছিল definite নহয় starting point আমি নাজানো এই কাৰণে ইয়াত কি হ'ব লাগিছিল starting point যদি আমি নাজানো তেতিয়াহলে কি হ'ব কামটো যদি starting point আমি যদি নাজানো তেতিয়াহলে for হ'ব হয়নে ইয়াত since ৰ জায়গাত for হ'ব লাগিছিল হয়নে আৰু এই সেন্টেন্সটো চোৱা she has been studying in this class for 2013 চনৰ পৰা তেওঁ এই ইয়াতে এই ক্লাছতে পঢ়ি আছে হয়নে in this class for 2013 ৰ পৰা এই ক্লাছতে পঢ়ি আছে আৰম্ভণি পইণ্টটো কেতিয়া আছিল তেতিয়াহলে starting point of work is 2013 so আমি ইয়াত কি লিখিব লাগিছিল since তাৰমানে আমি 2013 চনৰ পৰা আৰম্ভ হৈছে কামটো গম পালো নহয় starting point টো জানো নহয় starting point কেতিয়া 2013 চন হয় নাই গতিকে since হ'ব এটো since হ'ব লাগিছিল for দি দিলে ঠিক আছে এতিয়া চোৱা next sentence he is weak at english এটো weak in english হ'ব weak ৰ পিছফালে in হ'ব এটা he is good in sanskrit good যেহেতু ইয়াত good নহব good ৰ পিছত at হ'ব he is good at sanskrit হ'ব he is weak এটো weak ৰ পিছফালে in good ৰ পিছফালে at ঠিক আছে এতিয়া এই কোৱেশ্চনটো চোৱা she is angry at me কাৰ লগত মোৰ লগত হয় নাই মোৰ লগত মই কোন মানুহ হয় নাই মানুহৰ লগত কথা কৈছে মই মানে মানুহৰ কথাই কৈছে হয় না গতিকে এটো angry মানুহৰ লগত খং উঠিছে তেতিয়াহলে with হ'ব ইয়াত চোৱা he is angry with my behavior কাৰ লগত খং behavior মানে হৈছে ব্যৱহাৰ আৰু ব্যৱহাৰৰ ওপৰত খং তেতিয়াহলে at হ'ব মানুহ ব্যক্তিৰ ওপৰত খং যদি with হ'ব আৰু যদি ব্যৱহাৰৰ ওপৰত খং তেতিয়াহলে at হ'ব angry পিছফালে at বা with যিকোনো এটা হ'ব যদি মানুহৰ ব্যক্তিৰ ওপৰত খং তেতিয়াহলে at হ'ব with হ'ব আৰু যদি ব্যৱহাৰৰ ওপৰত খং ব্যৱহাৰৰ ওপৰত মানে বিহেভিয়ৰৰ ওপৰত তেতিয়াহলে at হ'ব with নহয় ঠিক আছে he is satisfied pleased at me satisfied বা pleased যিকোনো এটা থাকিব দুটা নাথাকে এটা থাকিব যিকোনো এটা থাকিলে হৈ গল এই ক্ষেত্ৰত নিয়মটো কি হৈছে satisfied with হ'ব satisfied with হ'ব বা pleased with হ'ব কথাটো কি হৈছে satisfied শব্দৰ লগত সদায় আমি satisfied ভাৰ্বৰ পিছফালে সদায় প্ৰিপজিশন কি বহাও with বহাও at নবহাও কি প্ৰিপজিশন হ'ব তেতিয়াহলে ইয়াতে with হ'ব at নহব ঠিক আছে এটো satisfied আৰু pleased আছে গতিকে at নহয় এটো with হ'ব ইয়াত বিহেভিয়ৰৰ ওপৰত খং হওক বা মানুহৰ ওপৰত খং হওক যেটো ইয়াত satisfied আছে গতিকে ইয়ে জিকি যাব অকল with হ'ব ঠিক আছে the train left the station in time নহয় এটো on time হ'ব এটো প্ৰিপজিশন ভুল হৈ গল তোমালোকৰ কাৰণে আজিৰ ভিডিওটো ইমানতে সামৰিছো আৰু নেক্সট ভিডিওত পাৰ্ট 2 সেন্টেন্স কাৰেকচনৰ পাৰ্ট 2 লৈ আহিম
সেই পাৰ্টটো মই তোমালোকৰ বাকি থাকি যোৱা যিমানখিনি কনসেপ্ট আছে সেই কনসেপ্টখিনি মই ক্লিয়াৰ কৰি দিবলৈ চেষ্টা কৰিম আৰু ক্লিয়াৰ হোৱাৰ পিছত তোমালোকে নিশ্চয় মই মোৰ বিশ্বাস যে তোমালোকে মেট্ৰিক পৰীক্ষাত 100% সেন্টেন্স কাৰেকশনৰ কোৱেশ্চন 3টা আহে বা 4টা আহে গোটেইখিনি তোমালোকে এটেম্প কৰিব পাৰিবা আৰু গোটেইখিনি নম্বৰ 4 ভিতৰত 4 ল'ব পাৰিবা ঠিক আছে ক্লিয়াৰ গতিকে তোমালোকে নেক্সট ভিডিঅলৈকে ওয়েট কৰা আৰু নেক্সট ভিডিঅৰ আপডেট পাবৰ কাৰণে তোমালোকে চেনেলটো সাবস্ক্ৰাইব কৰা সাবস্ক্ৰাইব কৰি দিয়া আৰু বেল আইকনটো দবাই ৰাখিবলৈ নাপাহৰিবা নহলে চেনেলত কি ভিডিঅ আহিলে তোমালোকে আপডেট নাপাবা ঠিক আছে থ্যাংক ইউ